মই আশা ৰাখিছোঁ আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমত বাকী থকা যিখিনি উগ্ৰপন্থী সমস্যা এইখিনি স্থায়ী সমাধান হ'ব। আৰু বিটিআৰ অঞ্চলত যিখিনি সশস্ত্ৰ সংগ্ৰামী আমাৰ দাদা ভাইসকল আছে, মই অনুৰোধ কৰিছোঁ আপোনালোকে এনি টাইম আমাৰ লগত বহিব পাৰে, আলোচনা কৰিব পাৰে, আৰু এনি টাইম আপোনালোকে আমাৰ লগত কাম কৰিবলৈ আগবাঢ়ি আহক, আমি আপোনালোকক সহায় কৰিম।